मैं हूं तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। সেইটো কথা নহয় কৃষ্ণ, তাইক মই বহুত ভাল পাওঁ, বহুত ভাল পাওঁ। মই এতিয়া কৰোণা ভেকচিন বনাব লাগিব কৃষ্ণ, তাইক নাপালে কিন্তু মই মৰি যাম। মই এতিয়াই বনাম কৰোণা ভেকচিন। মই যোৱা বছৰৰ পৰা চেষ্টা কৰি আছিলোঁ কিন্তু ভেকচিনডাল একো কামত নাই, একো ঠিক নাই। মই ভেকচিন লৈ মৰিবও পাৰোঁ, এটা ফেনিয়েল আৰু ইন্দুমৰা ঔষধেদি বনাইছোঁ ভেকচিনটো। এক মিনিট যোৱা পিতাই, পিতাই তই এইটো ভেকচিন ল'ব নাংগে। নহয় বাবা, মই কৰোণা ভেকচিন ল'বই লাগিব যদি তই মৰি থাকা। বাবা, আজি মোৰ গাৰ্লফ্ৰেণ্ডৰ বাৰ্থডে আছে, মোক আৰু কেক খুজি খেদাইছি। যদি মই কেকটো দিব নোৱাৰোঁ ব্ৰেকআপ হৈ যাব আমাৰ। যদি ব্ৰেকআপ হয় মই পতাই ল'ম, তই কিয় ইমান চিন্তা কৰছা? ইতা তই বঢ়িয়াকৈ মোক মোৰ হাতত ভেকচিনটো দি দি। হৈ গেল বাবা, তোৰ তাত ভেকচিন সোমাই গেল। হৈ গেল বাবা, এতিয়া আৰু একো টেনচন নাই। তই এতিয়া মোৰ গাৰ্লফ্ৰেণ্ডটো পতাব পাৰি যায়। কিন্তু মোৰ গাৰ্লফ্ৰেণ্ড কোন সেইটোতো মই নাজানো। গাৰ্লফ্ৰেণ্ডৰ নামে পাহৰিলোঁ, আৰু কোন আছে মই সেইটোও নাজানো। মই তই কাক যাই পতবি? আমাৰ ভিডিঅ'টো চাই কেনে লাগিল তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি আপুনি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলৰ ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা ঘাটিটো দবাবলৈ নাপাহৰিব। তো আজিলৈ বাই। অসমবাসীলৈ মই মৰম যাচিলোঁ, অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হ'লো অসমীয়া আমি সৌ জয়ায় অসম।